সেইটোৱে আমি বিচাৰি আহিছোঁ যে আমি এতিয়া আপোনালোকে গম পায় যে আমাৰ যিবিলাক ইছ্যু যে আমাৰ ধৰ্ণা বা প্ৰতিবাদ নহ'লে এই চৰকাৰখনে কোনো জাতীয়ৰ যি সমস্যাক লৈ কোনো কথাই নাপাতে, সেইকাৰণে সেই ভাষা বুজি নাপায় যেতিয়া আমি সেই প্ৰতিবাদে যে আমি আমি আমাৰ যি ক্ষমতা আমি পাৱাৰ আমি কাঢ়ি আনিবৰ কাৰণে যে আমি বিচাৰিছোঁ সেই আমি সেই প্ৰতিবাদৰ থৰি দিয়া যদি নহয় যে তেওঁলোকে আমাক আদৰ কৰি নিদিয়ে সেই সেইটো কাৰণে আমাৰ এই চাইকেল ৰেলি প্ৰতিবাদে দিয়ে আমি জনাব বিচাৰিছোঁ। নাই নাই এইটোতো আপোনালোকেও আপোনালোকৰ মিডিয়াত থৈ দিয়ে আমিও দেখিছোঁ সৌজ দিনা আমি কালিও ধৰ্ণা নগাঁও 13টা সংগঠনে যি আমি ধৰ্ণা কাৰ্যসূচীত আমি নগাঁৱত কালি ধৰ্ণা কাৰ্যসূচী কৰিছোঁ তাত আমি দেখিছোঁ যে চি বি আইক দিয়া বুলি কৈছেহে তেওঁলোকে কিন্তু চি বি আইত এতিয়াও কোনো ধৰণৰ তেওঁ ফৰ্মেলি তেওঁলোকে চি আই ডিৰ হাতত দিয়া নাই। আমি আমি বিচাৰিছোঁ যে তেওঁলোকৰ যিটো হেমাহি আমি দেখিছোঁ যে নাপায়, আমি যিটো মৃত্যু হৈছে আমি তেওঁলোকক আমি ল'ৰাৰ ক্ষেত্ৰত আমি যিটো কালি জালুকবাৰীত যিটো এক্সিডেণ্ট হৈছে 7জন ল'ৰাৰ যেতিয়া মৰিছে আমি মৰাটো খুব মৰ্মেণ্ট হৈছোঁ। তাৰ লগে লগে আমি এটা অৱস্থা ক'ব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰীক, এই 7জন ল'ৰা যিটো এক্সিডেণ্ট হৈ মৰাৰ পিছত গৃহ আমাৰ জি পি সিং ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো স্পটত যায় তেওঁলোকৰ চোৱা চিতা কৰিছে তাৰ ক্ষেত্ৰত যিটো জন্মনিৰ হত্যাৰ প্ৰতিবাদত যিহেতু ওচৰতে আজি আমাৰ দুখোজ নহওঁতে তেওঁৰ ঘৰ কাহিলীপাৰাতে হয়, তেওঁৰ ঘৰত যোৱাৰ কাৰণে কোনো পলিটিকেল লিডাৰ বা মুখ্যমন্ত্ৰী বা প্ৰশাসনিক বিষয়া তেওঁলোকৰ ঘৰত নোযোৱাটোৱে এইটোৱে আমি বুজাইছোঁ যে ট্ৰাইবেল হোৱাৰ হেতুকে তেওঁলোকে হয়তো আমাক এই এই ধৰণে আমাক চাইছে নেকি, আমাৰ এটা সন্দেহৰ আঙুলিছিল। চৰকাৰখনক আমি এইটোৱে ক'ব বিচাৰিছোঁ যে তেওঁ জুনমণিৰ হত্যাৰ যিটো ন্যায় অতি সোনকালে যিটো চি বি আইক দিয়া বুলি কৈছে তেওঁ এতিয়াও হস্তান্তৰ হোৱা নাই, এইটো হস্তান্তৰ কৰিব লাগে। আমি ইমিডিয়েট তেওঁলোকৰ ন্যায়টো পোৱাৰ কাৰণে আমি এই ৰাভা ছাত্ৰ সন্থা ৰাভা জাতীয় সংগঠনসমূহে এতিয়াও আমি দাবী কৰি আহিছোঁ আৰু অনাগত সময়ত যদি কোনো ধৰণৰ যদি সঠিক ৰিজাল্ট নহয় তাৰ কাৰণে জংগী আন্দোলন ল'বৰ কাৰণে গোটেই জাতীয় সংগঠন গোটেই ৰাভা সংগঠন বুলিও নহয় অন্যান্য জনগোষ্ঠীয় সংগঠনসমূহে এক এক এটা জাগৰণ আনিবৰ কাৰণে যিটো আমি প্ৰচেষ্টা লৈছোঁ সেইটো প্ৰচেষ্টা যাতে অসম চৰকাৰে যাতে হেতালি নাখেলে তাৰ কাৰণে আমি সুকীয়া দিছোঁ।